টাইমেটৰ দৰ্শকলৈ আহিছে এটা বিগ ব্ৰেকিং আৰু ভূমিকম্পৰ জোকাৰণি ভাৰত বাংলা সীমান্তত ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত 4.3 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল ভাৰত বাংলা সীমান্ত আৰু ৰিক্টাৰ স্কেলত প্ৰাবল্য আছিল 4.1 আইজলৰ পৰা 73 কিলোমিটাৰ দূৰত অনুভূত হয় জোকাৰণি ভূমিকম্পৰ বাবে কোনো ক্ষয় ক্ষতিৰ খবৰ বৰ্তমান সময়লৈকে অহা নাই ভূমিকম্পৰ বাবে সমগ্ৰ অঞ্চলজুৰি আতংকৰ সৃষ্টি হৈছে ভাৰত বাংলা সীমান্তত ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত প্ৰাবল্য আছিল 4.1 4.1 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে ভাৰত বাংলা সীমান্ত আইজলৰ পৰা 73 কিলোমিটাৰ দূৰত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে আৰু ভূমিকম্পৰ বাবে সমগ্ৰ অঞ্চলজুৰি আতংকৰ সৃষ্টি কৰিছে আৰু কোনো ক্ষয় ক্ষতিৰ খবৰ বৰ্তমান সময়লৈকে অহা নাই কিন্তু ভাৰত বাংলা সীমান্ত আমি দেখুৱাইছোঁ ভাৰত বাংলা সীমান্তত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হয় কিছু মুহূৰ্তৰ পূৰ্বে ভূমিকম্পই জোকাৰি যায় ভাৰত বাংলা সীমান্ত আৰু ৰিক্টাৰ স্কেলত ইয়াৰ প্ৰাবল্য আছিল 4.1 আৰু আইজলৰ পৰা 73 কিলোমিটাৰ দূৰত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হয় 4.1 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি যায় ভাৰত বাংলা সীমান্ত ৰিক্টাৰ স্কেলত ইয়াৰ প্ৰাবল্য আছিল 4.1 আৰু ক্ষয় ক্ষতিৰ খবৰ বৰ্তমান সময়লৈকে অহা নাই যদিও আতংকই বিৰাজ কৰে সমগ্ৰ অঞ্চলজুৰি আইজলৰ পৰা 73 কিলোমিটাৰ দূৰত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হয় কিছু মুহূৰ্তৰ পূৰ্বে ভাৰত বাংলা সীমান্তত ভূমিকম্পই জোকাৰি গৈছে আমি দেখুৱাইছোঁ দেখিবলৈ পাইছে এই স্থানতে ৰঙাকৈ যি স্থান অলংকৃত কৰা হৈছে সেই স্থানতে ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছিল আইজলৰ পৰা 73 কিলোমিটাৰ ত্ৰিপুৰা আৰু মিজোৰামৰ ওচৰে পাজৰে এই ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছিল ভাৰত বাংলা সীমান্তত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হয় 4.1 প্ৰাবল্যৰ এই ভূমিকম্পৰ জোকাৰণি অনুভূত হয় আৰু অঞ্চলজুৰি আতংকই বিৰাজ কৰে কিছু মুহূৰ্তৰ পূৰ্বে এই ভূমিকম্পই জোকাৰি গৈছে ভাৰত বাংলা সীমান্ত 4.1 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছে ভাৰত বাংলা সীমান্ত দুৰ্গা পূজা মানে উৎসৱৰ বতৰ কিন্তু এইবাৰ দুৰ্গা পূজাত সজাগ হওক সচেতন হওক কোভিড প্ৰট'কল আৰু চৰকাৰে নীতি নিয়ম মানি চলা 3খনকৈ বিশেষ পূজা সমিতিক আমি নিৰ্বাচিত কৰিম শ্ৰেষ্ঠতাৰ ভিত্তিত আৰু সেইবাবে আমি লৈ আহিছোঁ অমৃত চিমেণ্ট হেল্ডি পূজা এৱাৰ্ডছ 2020 ডিজিটেল পাৰ্টনাৰ টাইম আৰু ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ FM লগতে সেইসকল দুৰ্গাৰূপী মহিলা কোভিড যোদ্ধালৈও আমাৰ চেলুট তেওঁলোকক আমাৰ ফালৰ পৰা থেংক ইউ দুৰ্গা বাই অমৃত চিমেণ্ট